कांग्रेस कोनो वोट बैंक नहीं। कांग्रेसे हकोलोर समर्थन और हकोलोर उन्नयनर कारणे काम करे। उजनी हक, नामनी हक, नमपत्र हक, बाराक हक। प्रायत मुख्यमंत्री तरुण गगैदेवर क्या वोट बैंक आसले निकी? प्रायत मुख्यमंत्री तरुण गगैदेव कांग्रेसर 15 बछर क्या वोट बैंक लै सरकार गठन करिल निकी? हकोलोर मनर भितरते हुमाई गल। हे आसिल कांग्रेस। आमी प्रायत मुख्यमंत्री तरुण गगैदेव जिदरे असमक एखे समाज हिसाबे बर असम हिसाबे जे गढ़ी तुलिले बांधि राखिले, हे आदर्श आमी चिंता करूँ। ए भाग भाग उजनी नामनी संख्यालघु ब्रह्मपुत्र बराक ए धৰণৰ অসমীয়া বঙালী আমি এইখিনি নকৰো। প্ৰায়ত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱে যি এটা পদ আমাক দেখুৱাই গ'ল, আমি সেই পদত আমি চলিবলৈ বিচাৰোঁ। কিন্তু চব কথা উৰা বাতৰি। আমি আজি মাত্ৰ এটাহে বাতৰি মই দেখা পালোঁ, এয়া হ'ল আজমল চাহাবৰ বাতৰি কি বিজেপিৰ লগত ইউডিএফে যুঁজিব। যিখন দলে মুখ্যমন্ত্ৰীক প্ৰশংসা কৰে, যিখন দলে মুখ্যমন্ত্ৰীৰ নাম লওঁতে ভয় কৰে, সেইখন দল কি বিজেপিৰ লগত যুঁজিব? এই সব অপপ্ৰচাৰ। সকলোৱে জানে কি গোপন মিত্ৰতাৰ ইউডিএফ আৰু বিজেপিৰ মাজত আছে আৰু কিয় আছে। কাৰোবাৰ ব্যৱসায় আছে, কাৰোবাৰ নিজৰ ব্যক্তিগত স্বাৰ্থৰ জড়িত আছে। এইখিনি কথা সকলোৱে জানে। আৰু এই সাম্প্ৰদায়িক আদৰ্শ, এটা বিজেপিৰ সাম্প্ৰদায়িক আদৰ্শলৈ কংগ্ৰেছেহে পাৰিব, সকলোৱে জানে। আৰু কিছুমান দলীয় কথা আছে আমি দলীয় মঞ্চত পাতিম। মই নাভাবোঁ যে সাংবাদিক যোগেদি মোক পাতিবলৈ মোৰ দলৰ প্ৰতি যে মোৰ এটা দায়বদ্ধতা আছে বা দলৰ নীতি প্ৰতি মোৰ যে দায়বদ্ধতা আছে, সেইকাৰণে মই আমাৰ মঞ্চত আমি পাতিব নোৱাৰোঁ। কিন্তু হয়, দলক শুদ্ধ কৰিবলৈ আমাক লাগিবই। আৰু আমাৰ দলৰ নেতৃত্ব শুদ্ধ কৰাৰ কাৰণে এটা চিন্তন শিবিৰৰ আয়োজন কৰিবলৈ গৈ আছে ৰাজস্থানত। 3 দিনীয়া চিন্তন শিবিৰ। একেৰাহে আমি অসমৰ ভিতৰত এটা চিন্তন শিবিৰৰ আমি ভাবিছোঁ, য'ত আমাৰ দলৰ জ্যেষ্ঠসকল আগন্তুক দিনত দলটো কেনেকৈ শুদ্ধ কৰিব পাৰে আমি তেওঁলোকৰ মতামতো জানিবলৈ বিচাৰোঁ। এইটো কংগ্ৰেছ, এইটো বিজেপি নহয়। কংগ্ৰেছৰ ভিতৰত সকলোৱে নিজৰ কথা ক'ব পাৰে, কিন্তু বিজেপি কওক। আজি কিমান পুৰণা বিজেপি। আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আজি তেওঁলোকে বিজেপিক দৃঢ়ৰে কেপচাৰ কৰি ৰাখিছে। তেওঁলোকৰ মনৰ ভিতৰত কিমান ক্ষোভ আছে, কিন্তু পত্ৰই লিখিব নোৱাৰে, এটা টুইটো দিব নোৱাৰে। কিন্তু কংগ্ৰেছ দল, যিহেতু আমি লোকতান্ত্ৰিক প্ৰক্ৰিয়াৰ ওপৰত জোৰ দিওঁ, আমি সদায় আমাৰ নেতাসকলৰ প্ৰত্যেকখন কথাত আমি গুৰুত্ব দিবলৈ বিচাৰোঁ আৰু সদায় এটা আলোচনাৰ জৰিয়তে সেইখিনি কথাৰ সমাধান কৰিব। আজি আমাৰ অসমৰ আমাৰ বিজেপিৰ লগত কিমান মানুহ জড়িত হৈ আছে। আজি বিভিন্ন সিন্ডিকেটত তেওঁলোকক ধৰিব নোৱাৰে। কৈ গুজৰাটত গৈ এজন বিধায়কক ধৰিছে। আজি বিজেপিৰ লগত কিমান মাটিৰ কেলেংকাৰীৰ লগত মানুহ জড়িত হৈ আছে। আজি বিজেপিৰ লগত কিমান আমাৰ গৰু স্মাগলিঙৰ মানুহখিনি জড়িত হৈ আছে। সেইখিনি তেওঁলোকে নধৰে, গৈ ধৰিছে গুজৰাটক। সেইকাৰণে আজি মই এই যে কাৰ নিৰ্দেশত কোন আমাৰ চৰকাৰৰ কোন মন্ত্ৰী নিৰ্দেশ দিলে, মই এইটো ৰাজনৈতিক এটা লক্ষ্য, ৰাজনৈতিক এটা ষড়যন্ত্ৰ আছে। এইটো মই ৰাজনীতিকৰণ কৰাটো মই সঁচাকৈ মই গৰিহণা দিছোঁ। অসম আৰক্ষীক কাম কৰিবলৈ দিয়ক। অসম আৰক্ষীৰ কাম হ'ল কি আমাৰ ক্ৰাইমটো কম কৰা। অসম আৰক্ষীৰ কথাটো হ'ল যে আমাৰ মানুহক সুৰক্ষিত এটা পৰিৱেশ সৃষ্টি কৰা। কিন্তু অসম আৰক্ষীক তেওঁলোকে কাম কৰিবলৈ দিয়া নাই। বিজেপি নিজৰ এটা দলৰ এটা শাখা হিচাপে অসম আৰক্ষীসকলক ব্যৱহাৰ কৰি আমাৰ আৰক্ষীসকলৰ মনটো দুৰ্বল কৰিছে। আৰক্ষীসকলৰ যে কেপাচিটি, সেই কেপাচিটিটো তেওঁলোকে নাইকিয়া কৰিবলৈ বিচাৰিছে। অসম আৰক্ষী কাম কৰিবলৈ দিয়ক। বিজেপি দলৰ শাখা কৰিবলৈ তেওঁলোকে RSSৰ শাখা কৰিবলৈ চেষ্টা নকৰক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।